পাৰিম তো আজি মই যাম মোৰ ছিষ্টাৰৰ বাৰ্থডেত আৰু যিমানখিনি পাৰিম আপোনালোকক দেখুৱাই দিম আৰু যদি আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইবো কৰি দিব তো এতিয়া আমি ফাৰ্ষ্ট যাম গিফ্ট কিনিবলৈ দোকান তো দোকান পোৱালৈকে বাই বাই ইজনী আমাৰ বাৰ্থডে গাৰ্ল ন দিয়া গিফ্টটো দি দিয়া ৰ এইটো লোৱা আহা আহা দি দিয়া আৰু এইফালে উঠি আহা উঠি যোৱা হেপী বাৰ্থডে কোৱা হেপী বাৰ্থডে কৈ দিয়া দিয়া তুহি থেংক ইউ Thank you.